কোন দোকান হাঁহি দিয়া বেয়া বুলি কব নোৱাৰি ভালে মই বাহু আনিছিলোঁ চিতলো আনিছিলোঁ ৰৌ মিৰিকা ৰাজকাট এইবিলাকে আছিলে চিতলটো এনে 800-1000 কৈছে ডাঙৰ পিঠা হয় মই চিতল 15 কেজি না আনিছিলোঁ খুব ভাল হৈছে আৰু পোনপ্ৰথমে আপোনালোকক প্ৰত্যেকলৈ মোৰ ফালৰ পৰা ভোগালী বিহু শুভেচ্ছা জনালোঁ আৰু সকলো ৰাইজলৈ ভোগালী বিহু শুভেচ্ছা জনালোঁ মই মেট্ৰ' ভোগালীৰ পৰা আহিছোঁ মোৰ নাম জুন্তি শইকীয়া সোণোৱাল মই মাছ খেতি 7 বছৰৰ পৰা কৰি আছোঁ খুব ভাল লাগিছে সব ৰাইজৰ সহায় পাইছোঁ কাম কৰি ভাল লাগিছে মই আজি 4 কুইণ্টেলমান আনিছিলোঁ মাছ প্ৰায় শেষ হৈছেগৈ বিক্ৰী খুব ভাল বিক্ৰী 450-300 পৰা আৰম্ভ কৰি মই ৰৌ বাহু মিৰিকা গাছকাট এতিয়ালৈকে বিকি 3.5 কুইণ্টেলমান মাছ আনিছে মই মাছৰ বাহিৰে ধান খেতি কৰোঁ সৰু সুৰাকৈ শাক পাচলি কৰোঁ তেনেকৈ কৰি আছোঁ আৰু হাল চাল বোৱা কটা সেইবোৰ কৰোঁ মাছ মোৰ এবাৰ এবছৰীয়া হ'ল 6 কেজিলৈকে হৈছে 6 কেজি 5 কেজি কেজি এইটো আপোনাৰ 22 কেজি আছে হা 22 কেজি আছে 22 কেজি ক'ৰ পৰা আহিছে এইটো আপোনাৰ নিকৰিঘাটৰ পৰা নিকৰিঘাট আহক Yeah.
Thank you.